का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। যিসকল উদ্যমীয়ে গোপালনক অথবা দুগ্ধ উৎপাদনক জীৱিকাৰ মুখ্য পথ হিচাপে লৈছে, তেখেতসকলে নিজৰ গো সম্পদক গোহালিতে ৰাখিছে আৰু নিবিড় পদ্ধতিৰে উৎসাহী পৰিৱেশটি জীৱন আৰু জীৱিকাৰ সংগ্ৰাম চলাইছে। মন কৰিবলগীয়া যে এইসকল গোপালকে বিজ্ঞানসন্মতভাৱে গোহালি সাজি লোৱাৰ উপৰিও নিয়মীয়া বীজাণু প্ৰতিৰোধী দ্ৰৱণেৰে মজিয়া পৰিষ্কাৰ কৰে আৰু গোবৰবিহীন মজিয়াত গুৰুত্ব আৰোপ কৰে। বজালি জিলাৰ বৰবাং, নিত্যানন্দ, ষাঠিহামুকা, বামখাটা আদি অঞ্চলৰ গোপালকসকলে বিজ্ঞানসন্মতভাৱে গোপালন কৰি এক উদ্যোগী ৰূপ দিছে, কিয়নো বজালিৰ গোপালকে বৰ্তমান বিভিন্ন দুগ্ধ সমবায় সমিতিৰ যোগেৰে 60,000 লিটাৰ গাখীৰৰ বিপণন কৰি আছে। বৰবাং গহেপাৰাৰ লবৰয় আৰু চম্পকৰয় এটি যৌথ পৰিয়ালে কৃষি মাটি কম হোৱা হেতুকে গোপালনেৰে জীৱিকা নিৰ্বাহ কৰি আছে। অতি পৰিষ্কাৰ পৰিচ্ছন্ন পৰিৱেশত ৰখা এই গোহালি পামৰ উৎপাদিত গাখীৰ দুগ্ধ সমবায় সমিতিৰ যোগেৰে বিপণন কৰি আছে। গোপালনেৰে যৌথ পৰিয়াল এটা চলাই নিয়াৰ প্ৰসংগত চম্পক ৰয় আৰু তেওঁৰ পিতৃ লব ৰয়ে এনেদৰে কয়। বাৰু চম্পক ৰয়, তুমি এই গোপামখন কেতিয়া আৰম্ভ কৰিছিলা? গোপামখন আজি ছাৰ 2010ৰ পৰা আৰম্ভ কৰিছো ছাৰ। 2010ৰ পৰা আৰম্ভ কৰিছো। 2010ৰ পৰা আৰম্ভ কৰিছো। কেইটা গৰুৰে আৰম্ভ কৰিছা? 2010ত ছাৰ মই আৰ কে ভায়া এটা স্কিম পাইছিলো ছাৰ। আৰ কে ভায়া স্কিমৰ পৰা দুটা গৰু পাইছিলো। দুটা গৰু পাই দুজনী গৰু ৰাখিলো। ৰাখি কিনে দুজনী আৰু ঘৰৰে এজনী আছিল, ঘৰৰ তিনিজনী হ'ল। তিনিজনী হৈ কিনে তিনিজনীৰে গাখীৰ দি কিনে এতিয়া ছাৰ মোটামুটি 120 লিটাৰমান গাখীৰ দি আছো। এতিয়া গৰুকেইটাৰে পোৱালি গোটেই কেইজনী আছে বৰ্তমান ছাৰ? 6 আছে। আৰু মানে আৰু চেউৰী চেউৰী আছে ছাৰ 5 আছে ছাৰ। 5 আৰু মানে পোৱালি পোৱালিও ছাৰ 6 আছে বৰ্তমান। 6 গতিকে মুঠ প্ৰডাকশ্যন 110 লিটাৰ। এতিয়া এই ফাৰ্মখনত তোমালোকে কোনো কোঅপাৰেটিভত বা কোনো ছচাইটিত গাখীৰ দিয়া নে তুমি নিজাববীয়াকৈ? নাই, ছচাইটিত গাখীৰ দিওঁ। কামধেনু ছচাইটিত। কামধেনু ছচাইটিত? কামধেনু দিওঁ। কামধেনু ছচাইটিত। এতিয়া তেওঁলোকে পইচাটো কেনেধৰণে তোমালোকক দিয়ে? তেওঁলোকে কামধেনু ছচাইটিৰ পৰা ছাৰ গাখীৰটো পুৰাবিধ যায়। পুৰাবিধ যাই কিনে পুৰাবিধ মোটামুটি আমাৰ ছাৰ 15 মূৰত 10 পইচাটো দিয়ে। এতিয়া প্ৰতি লিটাৰত কিমানকৈ পাই আছে? প্ৰতি লিটাৰত ছাৰ গাখীৰৰ দামটোৱে ছাৰ বহুত কম হৈ আছে ছাৰ। গাখীৰৰ দাম বহুত কম হৈছে, মোটামুটি প্ৰতি লিটাৰত 35 এনেহেনকৈ পাইছোঁ ছাৰ। 35 মানে ফেট পাৰ্চেণ্ট এছ এন এফ লৈ ছাৰ 35 37 এনেহেন। ইয়াতে ফেট আৰু এছ এন এফ কিমান থাকে ইয়াতে যেতিয়া দিয়া হয় ছাৰ? মোটামুটি ছাৰ ইটা ছাৰ 3.7 আৰু 8 এছ এন এফ। এছ এন এফটো আছে ছাৰ, ফেটটো একেবাৰে কম হৈ আছে ছাৰ। নতুনকৈ পোৱালিটো আছে চোন। পোৱালিটো সেইটো কাৰণে। বাৰু ছাৰ, আপুনি আপোনাৰ ল'ৰাক কেনেধৰণে সহায় কৰি আছে? নমস্কাৰ, সহায়টো হিচাপে আমাৰ পৰিয়ালটোৱে আছে, আমি তিনি ভাই। তিনি ভাই আমাৰ খেতি বাতি অলপ আছে, কিন্তু মুখ্য কথা আমি তিনি ভাইয়ে লগ হৈ এওঁৰ লগত আমি লগে ভাগে কৰি গোটেইখিনি কামটো কৰা যায়। আমাৰ খুৰা কাহোঁ আছে, মা কাহোঁ আছে ইত্যাদি ইত্যাদি গোটেইখিনি সম্পূৰ্ণ পৰিয়াল, তিনিটা পৰিয়াল আমাৰ, তিনিটা পৰিয়ালে উভয়ে লগ হৈ কামখিনি আমি গোটেইখিনি কৰোঁ। তাৰমানে আপোনালোক এতিয়াও জইন ফেমিলি? জইন ফেমিলি আমাৰ। গতিকে এই ফাৰ্ম, এই ফাৰ্মখনত আপোনালোকৰ প্ৰতিজনৰ মানে ইয়াতে অনুদান আছে? প্ৰতিজনৰে অনুদান আছে। ইয়াত মানে কিবা ইনকাম হলেও প্ৰত্যেকজনৰে আছে, আৰু ইনকামটো নহলেও প্ৰত্যেকজন লোকচান হলেও প্ৰত্যেকজনৰ লোকচান।
আমার রাজ্যের অংশবিশেষে গোধনের মাজত লাম্পি স্কিন ডিজিজ নামের একটা ভাইরাসজনিত সংক্রামক রোগ দেখা দিছে। এই রোগের পর মুক্ত হবল ছয় মাস পর্যন্ত সময় লয়। মৃত্যুর হার কম যদিও গাখির উৎপাদনত ব্যাপক ক্ষতি হয়। লব রয় আর চম্পক্রয় পামখনতো এই রোগ সংক্রমিত হয়েছিল। এই রোগটোর বিভিন্ন দিক সম্পর্কত বজালি খণ্ড পশু চিকিৎসা বিষয়া ডাক্তর হিতেশ পাঠকে এনেদরে কয়। মই আমার এখন ফার্মত আইছো। এই ফার্মখনত আহার উদ্দেশ্যটো হল এতিয়া আমার অসম নহয় সমগ্র ভারততে লাম্পি স্কিন ডিজিজ বলে একটা বেমার আছে। এই ভাইরাল ডিজিজ আর এই সংক্রামক বেমার, সংক্রমিত বেমার। লাম্পি স্কিন ডিজিজত কি হয়, লক্ষণবিল এনেকা স্কিনবিল তারমানে লাম্প হয়, টোপরা টোপরেদি গুটি গুটি উঠে। আর এই দেখিছে এই লাম্পি হয়ে উঠি ভাল হয়েছে। এইটোর বগা, এই যে বগা স্পট, এই যে বগা স্পট, এইবিল সব একটা টেমুনা হয়েছিল। আর এই টেমুনাবিল ভাল হয়ে পেলাই এনেকা একটা রূপত আছে। এই তারমানে এটা লাম্পি স্কিন নাই, লাম্পি স্কিন ডিজিজ নাই, বর্তমান ভাল হওয়ার পথত। কিন্তু লাম্পি স্কিন ডিজিজটো কেনেকুয়া, এই সংক্রমিত রোগ, আর এতালেক ইয়ার কোনো ধরনের ভ্যাকসিন উলিয়াব পৰা নাই। কিন্তু আমার বিশেষজ্ঞ কিছু কৈছে যে গোটপক্স ভ্যাকসিনটো যদি আমি স্ট্রেন্থটো বঢ়াই দেও তেতিয়া 60-70% প্রিকশন মেজারমেন্ট হিসাবে লব পাৰি। গতিকে গোপালকসকলে যেটো গোটপক্স ভ্যাকসিন সেইটো ব্যবহার করলে অলপ হলেও রক্ষা পাব। তারপরে একটা কথা কি, এই যে লাম্পি স্কিন ডিজিজ যিটোর হয় সেইটো আমি সেপারেটকে রাখব লাগে। কারণ কেউ বাকিকটা গরুরও আমার বেমারটো সচরিব পারে। আর একটা কথা, এই যে লাম্পি স্কিন ডিজিজ, এই লাম্পি স্কিন ডিজিজত এইবিল লাম্প হয়, টেমুনা হয়, অত্যন্ত বিষায়। আর সেই কারণে ইয়াক আমি বিষৰ ইঞ্জেকশন বা টেবলেট বা বলাজ দিব লাগে। আর এইটাও কিন্তু আমার জুনোসিস এই বেমার নহয়, মানে এইটো গরুর পর মানুষের তাতে খুচরিব নয়, কিন্তু গরুটো গরু খুচরিব পারে। গতিকে আমি সাধারণতে কি করিব লাগে, এখন গোহালিত বা এটা গোহালিত চারিওফালে ব্লিচিং পাউডার দিব লাগে, পটাশ পানি বা এই সাবকুইট সলুশন দিয়ে ফ্লোরটো সাফ চিকুণ করে রাখব লাগে। তারপরে আমার এই যে খুচরা রোগ, এই খুচরা রোগটো আমার কি হয়, এই যেহেতুকে আমার এরিয়াত নহয় কিন্তু এই কিছু এরিয়াত থাকে গরুবিল এরাল দিয়া থাকে, সেই এরাল দিব নালাগে। গরুবিল ঘরতে রাখব লাগে, ঘরতে ভালক যদি প্রিকশন মেজারমেন্ট করে রাখে তেতিয়াহলে এই লাম্পি স্কিন ডিজিজটো বহুত পরিমাণে লাভবান হব পারি। আর আমার এটা চাওক, আপনাদের জানে নে না জানো কব নো, এই লাম্পি স্কিন ডিজিজ রাজস্থানের ফলে যথেষ্ট হয়েছে, তাত বহুত গরু মরিছে। আপনাদের গম পায় না নাপায় কব নো, যাতে আমার অসমতো এই লাম্পি স্কিনের পরা মানে এপিডেমিক নহয়। আর এপিডেমিক নোহার কারণে গোপালকসকলে এইখিনি করাটো দরকার, যিখিনি সাফ চিকুণ করিব লাগে, যিখিনি অ্যান্টিসেপটিক সলুশন এই গোহালিত দিব লাগে, সেইখিনি যদি করে বহুত পরিমাণে লাভবান হব পারে। আপনাদের চূণও দিব পারে, শুকান চূণ যেটো আছে শুকান চূণটো যদি চারিওফালে মারি দিয়ে সেইটিও বহুতখিনি কাম করিব পারে। কামরূপ জেলার ছয়গাঁও রাজচক্রর বাতাকুচি গাঁর ভাস্কর রাভায় প্রথমে গাহরি পালন করে বর্তমানে বর্ণশঙ্কর গাই গরু পালন করবলে মন করবলিয়া যে ভাস্কর রাভার গোহালিটো এক ব্যতিক্রমী গোহালি। অতি পরিষ্কার আর পরিচ্ছন্ন বাঁহ তিনপাতেরে নির্মিত গোহালিটোত ঘাঁহ এটা কাঠর দীঘলিয়া বাকসত আর দানা পানি সুকিয়া পাত্রত দিয়া হয়। আমার সহিতে হওয়া কথোপকথনত আমি পকি নহয় বা আমি কংক্রিটর নবনাই পেলাই যে বা আমি কাঠেরে একটা মেঞ্জার হয়ে যাব, এই মনটো কেনেকে আহিল আর কি লাভবান হয়েছে? লাভবান মানে স্যার এনেকুয়া করলো মানে মই এনেকে ভাবি চালো আর বলে কাম তো এনেকা করলে আমি কেজানি 2 টাকা পাঁ, এনে খরচর বনাই রেডি করে আরম্ভ করে দিল কাম তো। লেটার নহয় নাকি এই মেঞ্জারটা এনেকা দিলে? না, এনেকাকে দিলে লেটার নহয় স্যার,
আর মানে ঘা আর খের ঘা আর খেরটো এই টাইম বাই টাইম এনেকি আমি দি দিম আর দানাটো দানাটো এক্সট্রাকে হেৰি দিয়া যায় এই গামলাত দিয়া যায় কেতিয়াতে কোনো ধরনের মানে লেতেরা নহয় খাওয়া হওয়ার পিছত এইবিলাক এই খের এরটো দুই টাইম দিম দুই টাইমত তাৰমানে প্ৰথম টাইমত দি পেলাই খাওয়া হওয়ার পিছত এইবিলাক সারি বসে চাফা করতে দিম এটা দিপিরা নিদো আর এটা মোটামুটি চারটামান বাজাত খের আর হাঁড়টো দিম আর গধূলির কারণে দানাটো দিনত দুইবার দিম রাতেপুৱা এবার দিম আর গধূলি এবার দিম ক্ষতি গাই বর্তমান এটাই আছে গাভিনী আছে উৎপাদন মানে এটা গোটেইবোৰ যদি ক্ষতি থাকে গোটেইবোৰ ক্ষতি থাকিলে মানে মই বেছিদিন হোৱা নাই এইটা হেৰি কৰা এইটো এবছৰ হল এইটো 14 লিটাৰ দিছিল আৰু গাখীৰখিনি ক'ত বিক্ৰী কৰিছে গাখীৰখিনি ছয়ত বিক্ৰী কৰিছে আৰু ঘাঁহ খেতি কৰিছানে ঘাঁহ অলপ কৰা হৈছে এতিয়া পষ্টিত আৰু এই গাখীৰৰ দাম কিমান কেতা আছে প্ৰতি গাখীৰ আমাৰ ইয়াত ছয়ত বেছি দাম নাই এই চাহ দোকানত দিলে তো 40 টকা হেজ আছে আৰু চাহাৰাত 45 টকা দিয়ে আৰু ইয়াত বিকিলে 50 টকামান পোৱা যায় আৰু দানাটো কি ধৰণৰ দানা পাই আছে দানাটো চাপৰটো দিওঁ আৰু চাপৰৰ পানীয়ে দিওঁ দানাটো বেলেগ আৰু খা আৰু খেৰটো দিওঁ আৰু খৰালিৰ দিনত এই গাজৰ বিট এইবিলাক আনিবলৈ পিচ কৰিবলৈ খুৱাই দিওঁ আৰু বিশেষকৈ আৰু ভেকচিন বা কি কি বেমাৰ তুমি ইয়াতে দেখিবলৈ পাইছা বৰ্তমান মই এতিয়া গেলি একো বেমাৰ পোৱা নাই কিন্তু মই বেমাৰ পাইছোঁ মই এতিয়া চৰ্দি লগা বেমাৰ পাইছোঁ আৰু বাকী বিশেষকৈ ভেকচিন কি কি ভেকচিন দিয়া যা গৈছে ভেকচিন প্ৰদীপ চাৰ কি ভেকচিন দি গ'ল এই নিয়মীয়াকে তেখেতে মানে ডাক্তৰ প্ৰদীপ শৰ্মাই ভেকচিনখিনি নিয়মীয়াকে দি আছে দি আছে খৰচটো কমি গ'ল আৰু ওপৰত তাৰমানে ওপৰত চিমেণ্টৰে হেৰি কৰি দিলে অলপ পইচাটো পাঁচটা এনেকুৱা কৰি চালো তাৰমানে কম খৰচত চিষ্টেমটো কৰি চাওঁ পিছত পিছত তাৰমানে পিছত লাহেকে ভাবি চাওঁ তাৰমানে এনেকুৱা কি কৰি গেলি লাভৱান যদি হ'ব পাৰোঁ পিছত নতুনকে আৰু চিমেণ্টৰ পষ্ট বনাই পেলাই কৰিম বুলি ভাবিছোঁ বহল কৰিব পাৰো ডাঙৰ কৰিব পাৰো সুবিধা থাকিব আছে আছে আৰু ঘাঁহ কিমানখিনি মাটিত ঘাঁহ খেতি কৰিম বুলি ভাবিছা ঘাঁহ মোটামুটি এক বিঘামান মাটিত হ'ব আৰু ইয়াত আমাৰ কাটিলে হেৰিত পায় বিলত পায় গতিকে ঘাঁহ খেতিটো এইটো প্ৰয়োজন হ'ব ঘাঁহ খেতি নহ'লেতো লাভ নহ'ব পইচাৰ গতিকে ঘাঁহ খেতি কৰাটো উচিত হ'ব আৰু ভেকচিনখিনি নিয়মীয়াকৈ দি থাকিব লাগিব গতিকে এই ফাৰ্মখনত তোমাৰ কিমান টকা খৰচ পৰে তুমি ঘৰটোত মোটামুটি মোৰ গোটেই 170,000 মান পৰিছে ঘৰটোত আৰু বাকী হেৰিকেইটা গৰুকেইটা গৰুকেইটাৰ মোটামুটি মোৰ 2 লাখমান গৈছে বাৰু তুমি ভাবা এই যে এই ধৰণৰ গাই গৰু পালনৰ কথা আহিল গাহৰি এইটো কি কাৰণত তুমি এই পথটো বাছি ল'লা জীৱন নিৰ্বাহৰ কাৰণে ভাবিলোঁ তাৰমানে মোৰ চাকৰি বাকৰি নাই এই নহ'লে মই কি কৰিম এনেকে চাৰোঁ আৰু মুঠতে যাতে বাহিৰত ক'তো কাম কৰিব যাব নালাগে তাতে মোৰ ঘৰতে কামটো হাজিৰা এনে ওলাই কিছু সেনেকৈ ভাবিলোঁ ভাবি পেলাই আৰম্ভ কৰিছোঁ এতিয়া সৰুকে গতিকে সেইটো তুমি ভবা মতে এই দৈনিক আয়টো তোমাৰ হৈ আছেনে তুমি যিটো বাহিৰত কাম কৰি গ'লে যিটো পালাহেঁতেন সেই টকাত তাতকৈ বেছি আয় হৈ আছেনে তোমাৰ মানে হয় এতিয়া তাৰমানে অকলে চলিব পৰাকৈ হয় আৰু বেলেগ মানুহ ৰাখিব পৰাকৈ হোৱা নাই এতিয়া তাৰমানে অলপ যদি অলপ গৰু অলপ বেছি হয় তেতিয়াহ'লে মানুহ ৰাখিব লাগিব এতিয়া ধৰি লওক মই একেলাই কৰিব পৰা হৈ আছোঁ পিছত লাহে লাহেকৈ মই ৰাখিম বুলি ভাবি আছোঁ মানুহ বেংকৰ কিবা এপ্লাই কৰিছানে বেংকৰ লগত যোগাযোগ কৰিছিলানে নাই দিয়ক পইচা নাই এনেকৈ বেংকৰ লোন লোৱাৰো ইচ্ছা নাই ইচ্ছা আছে কিন্তু অলপ পাছত ভাবি চাওঁ অলপ যদি পাৰি যদি পাৰোঁ গোপাম এখনৰ পৰিচ্ছন্ন পৰিৱেশৰ ওপৰতে ৰোগ প্ৰতিৰোধ নিৰ্ভৰ কৰে খেলুৱৈ ধৰা ওখোৰা মোখোৰা মজিয়াৰ গোহালি বন্ধ নলা আদি অস্বাস্থ্যকৰ পৰিৱেশে অহাৰ ফুলা
বা মেষ্টাইটিছ ৰোগৰ সংক্ৰমণ ঘটায়। এখন আদৰ্শ গোপামৰ প্ৰয়োজনীয় দিশ সম্পৰ্কত ছয়গাঁৱৰ খণ্ড পশু চিকিৎসা বিষয়া ডাক্তৰ প্ৰদীপ কুমাৰ শৰ্মাই এনেদৰে কয়। আমি প্ৰায় এখন আদৰ্শ পশুপামৰ বিষয়ে চৰ্চা শুনিব পাওঁ। আজি মই ছয়গাঁৱৰ নিকটৱৰ্তী বাটাকুচি গাঁৱৰ শ্ৰীযুত ভাস্কৰ ৰাভাদেৱৰ এখন আদৰ্শ পশুপামত উপস্থিত আছো। এইখন আদৰ্শ পশুপাম অন্য আদৰ্শ পশুপামতকৈ এইকাৰণে ব্যতিক্ৰমী যে ইয়াত নিৰ্মাণৰ খৰচ অতি কম খৰচতে তেখেতে এই ফাৰ্মখন বনাই উলিয়াইছে। আৰু এই ফাৰ্মখনত আপুনি যদি চাই দেখিব পাব ইয়াতে যিখন ফ্ল'ৰ, এই ফ্ল'ৰখন অতি মসৃণভাৱে বনাইছে, অতি এঢলীয়াকৈ বনাইছে যাতে ইয়াত কোনো ধৰণৰ পানী বা গোবৰ জাবৰ জোথৰ জমা হৈ নাথাকে। ইয়াত যদি আৰু এটা কথা লক্ষ্য কৰা যায়, ইয়াত দেখিবলৈ পোৱা যাব যিটো মেঞ্জাৰ বা ঘাঁহ দিয়া যিটো আমাৰ পাত্ৰ, দীঘলীয়া পাত্ৰ, এইটো তেওঁ সম্পূৰ্ণ নিজা চিন্তাৰে কাঠেৰে বনাই উলিয়াইছে, যাৰ ফলত ইয়াত লেতেৰা হোৱাৰ আশংকাটো অতি কম। ইয়াত তেখেতে অকল শুকান ঘাঁহ আৰু খেৰ দিয়ে আৰু যিখিনি দানা, দানাখিনি তেখেতে চৰিয়া বা ডাঙৰ গামলাত পৃথকে দিয়ে, যাৰ ফলত গোটেই মেঞ্জাৰটো পৰিষ্কাৰ হৈ থাকে আৰু লগতে গোটেই গোহালিটো পৰিষ্কাৰ হৈ থাকে। ইয়াত যিটো ৰূফ, এই ছালখন তেখেতে টিঙৰে বনাইছে আৰু মজিয়াখন তেখেতে সম্পূৰ্ণ টানকৈ প্লাষ্টাৰ কৰিছে, অৰ্থাৎ যিটো একদম পাতলীয়া যিটো প্লাষ্টাৰ, ঘোলা মাৰি কৰা প্লাষ্টাৰ, এইটো কৰা নাই, যাৰ ফলত ইয়াত পিছল হোৱাৰ আশংকাটো অতি কম। তেখেতে মজিয়াখনৰ চাফা আৰু ইয়াত বীজাণুমুক্ত কৰি ৰখাৰ কাৰণে যথেষ্ট মনোযোগ দিছে, যাৰ ফলত ইয়াৰ পৰা হ'ব পৰা যিখিনি বেমাৰ ইয়াৰ আশংকা অতি কম। তেখেতে মজিয়া প্ৰায় নিয়মীয়াকৈ দিনত দুবাৰকৈ বীজাণুমুক্ত কৰি ৰাখে আৰু লগতে গাইকেইটাকো তেখেতে সুন্দৰকৈ গা পা ধুৱাই, দিনত দুবাৰকৈ গৰমৰ দিনত গা পা ধুৱাই সুন্দৰকৈ চাফা কৰি ৰাখে, যাৰ ফলত গাইকেইটাৰ নিজৰ হাইজিন আৰু এই পশুপামখনৰ যিটো হাইজিন ইয়াৰ লগ লাগি পেলাই গোটেই পশুপামখনতে এটা সুন্দৰ পৰিৱেশ তেখেতে সৃষ্টি কৰি ৰাখিছে। যেতিয়া ইয়াতে কোনোবা এজন মানুহ আহি সোমায়ো তেখেতেও ইয়াত সোমাই আচৰিত হয় যে ইয়াত গৌণ ভাৱ একো নাই, ইয়াত সোমাই অতি পৰিষ্কাৰ এটা তেখেতৰ অনুভৱ হয়। মই আশা কৰোঁ এনেকুৱা এখন গোপাম অতি কম খৰচত নিজৰ অকণমান বুদ্ধিমত্তা খটুৱাই লোকেলি এভেইলেবল যিখিনি মেটেৰিয়েল, বাঁহ, কাঠ, এয়া আদি মেৰামতি কৰি অতি কম খৰচতে এখন আদৰ্শ পশুপাম আমাৰ স্থানীয় কৃষকসকলে বনাব পাৰে। অহাৰ ফুলা বা মেষ্টাইটিছ ৰোগ হলে গোপালকসকল আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত হয়, কিয়নো এই ৰোগত আক্ৰান্ত গাই গৰুৰ অহাৰ ৰঙা পৰি ফুলি উঠে, গাখীৰ ওলোৱা বাটটো বন্ধ হয় আৰু কেতিয়াবা ফটা গাখীৰ ওলায়। সময়ত চিকিৎসা নকৰিলে গাখীৰ ওলোৱা বাটটো কঠুৱা বা ফাইব্ৰোচিছ হয়, ফলত উৎপাদনশীল গাই গৰু অনুৎপাদনশীল হৈ পৰে। অহাৰ ফুলা ৰোগত আক্ৰান্ত এটা গৰুৰ বিভিন্ন দিশ দেখুৱাই বজালি খণ্ড পশু চিকিৎসা বিষয়া ডাক্তৰ হিতেশ পাঠকে এনেদৰে কয়। আজি মই যিখন ফাৰ্মত আছোঁ সেইখন ফাৰ্মৰ এজনী গাইৰ মেষ্টাইটিছ মানে অহাৰ ফুলা বেমাৰ এটা হৈছে। এই যিটো অহাৰখন দেখিছে, এই অহাৰখন দেখাৰ পিছত গম পাব অহাৰখন চুৱেলিং হৈছে। আৰু এই অহাৰ ফুলা বেমাৰৰটো কি কাৰণত হয় সেইবিলাক কথা হ'ল, আমাৰ অহাৰ ফুলা বেমাৰটো যদি চাফ চিকুণকৈ নাথাকে আৰু এই যিটো মেষ্টাইটিছ, যদি মেষ্টাইটিছৰ ক্ষেত্ৰত গোৱালজনে ভালকৈ গাখীৰটো নিখীৰায়, দুই নম্বৰ কথা হ'ল কি, গোৱাল যদি বদলি হৈ থাকে মানে আজি এটা গোৱাল কালি এটা গোৱাল তেনেকুৱা ক্ষেত্ৰতো এইটো হয়, এইটো এটা বীজাণুৰ পৰা হয়, এইটো বিশেষকৈ আমাৰ চাফ চিকুণতাৰ ওপৰত নিৰ্ভৰ কৰে। আৰু এই অহাৰ ফুলা বেমাৰটো আমি ঠিক কৰিবলৈ হ'লে ওচৰৰ পশু চিকিৎসক বিষয়াক মাতি কিনে ট্ৰিটমেণ্ট কৰিব লাগে। তাৰোপৰি এটা কথা হয় কি, আমাৰ যিখন মজিয়া থাকে মজিয়াখন পটাচ পানী দি বা চাপকিত ধৰণৰ চলুচন আছে সেই চলুচন দি আমি ধুই থাকিব লাগে। দুই নম্বৰ কথা হ'ল কি, যিজন গোৱাল গাখীৰ খীৰায় তেওঁ নীট এণ্ড ক্লিন হ'ব লাগে, তেওঁ মুখত মাস্ক পিন্ধিব লাগে, নখবিলাক কাটিব লাগে, প্ৰথমতে আহি কিনে চাফ চিকুণ হৈ কিনে হাতটা ধুই ওহাৰখন সাধাৰণ গৰম পানী দি মুচি ল'ব লাগে, তাৰপিছত গাখীৰ অলপমান উলিয়াই পেলাই দি বাকী সেনেকৈ খীৰাব লাগে। গতিকে আমি এই যিটো অহাৰ ফুলা বেমাৰ, এই অহাৰ ফুলা বেমাৰৰ ক্ষেত্ৰত আমি চাফ চিকুণতাটো যদি অৱলম্বন কৰোঁ তেতিয়াহ'লে আমি এইটো বেমাৰৰ পৰা যথেষ্টখিনি লাভৱান হ'ব পাৰোঁ।
আৰু এটা কথা, এই উহাৰ ফুলা বেমাৰটো কিন্তু ইকনমিকেলি আৰ্থিকভাৱে বহুত বহুত দুৰ্বল কৰি পেলায়। তাৰমানে এহাতেদি আপোনাৰ গাখীৰটো কমি যায়, দুই নম্বৰতে চিকিৎসাটো হৈ যায়। তাৰমানে উভয় পক্ষত বহুত চাইডতে এজন ফাৰ্মাৰে উভয় পক্ষতে লছ হোৱা দেখা যায়। এইটো এটা গাই গৰুৰ উহাৰখন এনেকৈ ফুলি আছে, এই ফুলি থকাৰ পিছতো এই ভেইনবিলাক অলপ স্পষ্ট হৈছে। তাৰোপৰি যদিহে গাখীৰটো ফাটে বা দৈ নিচিনা হয় বা পানীৰ নিচিনা হয়, তেতিয়াহ'লে গোপালকজনে গম পাব যে এইটো এটা উহাৰ ফুলা ৰোগ। আৰু আমাৰ সাধাৰণতে এটা মেষ্ট্ৰিপ বুলি পেপাৰ আছে, সেই পেপাৰটো যদি সেই গোপালকজনে গাখীৰ খীৰাই যদি তাত অলপমান ডুবাই দিয়ে, সেইটো তাৰমানে হালধীয়া কালাৰৰ হয়। সেই হালধীয়া কালাৰৰ পৰা এই সেউজীয়া হ'ব পাৰে বা ৰঙা হ'ব পাৰে, তেতিয়াই গম পাব যে গোপালকজনে যে এইটো এটা উহাৰ ফুলা ৰোগ। তাতে পেইন অনুভৱ পৰেনে? অঁ, এইটো এটা নিশ্চয় যিহেতুকে চুৱেলিং হৈ আছে, অত্যন্ত পেইনফুল, মানে অত্যন্ত বিষ দেহ। মই এইজনী গাইকে এতিয়া আপোনালোকে দেখিছেই, অলপ আগতে মই চিকিৎসা কৰিলোঁ, এটা এণ্টিবায়'টিক আৰু এটা পেইন কিলাৰ। গতিকে আৰু এটা কি আছে, অৰেলি আমাৰ হেৰি আছে, পেইন কিলাৰ আছে, এই বলাছ টাইপৰ, সেইটো দিব লাগিব। তাৰোপৰি এই এটা স্প্ৰে আছে, সেই স্প্ৰেটো দিব লাগে। গতিকে আমি উহাৰ ফুলা ৰোগৰ কাৰণে আমি প্ৰথমতে অৰেল থেৰাপি আছে, টেব বলাছ স্প্ৰে আৰু ইনজেক্টেবল, এইখিনি যদি কৰা হয় তেতিয়াহ'লে গাইজনী উহাৰ ফুলা ৰোগৰ পৰা হাত সাৰিব পাৰে। সাধাৰণতে কোৱা হয় যে উহাৰ ফুলা ৰোগ আমি আমি তাৰ পৰা ৰক্ষা পাবলৈ বা তাৰ পৰা আমি প্ৰিভেণ্ট কৰি ৰাখিবলৈ হ'লে আমি টিট ডিপিং কৰোঁ। এই টিট ডিপিংটো কি আৰু কি কি আমি কেমিকেল চলুচন বা মেডিচিনেল আমি ব্যৱহাৰ কৰোঁ? আচ্ছা, এই টিট ডিপিং, টিট ডিপিং যিটো আছে, গোপালকজনে প্ৰথমতে আপোনাৰ উহাৰখন ধুই পেলাই পেলাই তাৰপিছত টিট ডিপিং বুলি কয়, এই উহাৰৰ যিকেইটা টিট থাকে, এটা গ্লাছত আমি যদি চাপকোট চলুচন লওঁ, চাপকোট চলুচনটোৰ টিটটো মানে ডুবাই দিয়া হয়। ডুবাই দিয়াৰ পিছত সেই যিটো মুখত ফুটা থাকে, সেই ফুটাটোত যিখিনি বীজাণু থাকে, সেই বীজাণুটো চাপকোট চলুচনে ধ্বংস কৰে। ফলস্বৰূপে আমাৰ মেষ্টাইটিছটো নহয়। গতিকে এই টিট ডিপিংটো প্ৰত্যেকজন গোপালকে, প্ৰত্যেকজন গোৱালে এইটো ব্যৱহাৰ কৰিলে এই মেষ্টাইটিছৰ পৰা বহুত পৰিমাণে হাত সাৰিব পাৰি। বিজ্ঞানসন্মত গোহালি, মজিয়াৰ নিয়মীয়া পৰিষ্কাৰ, গাখীৰ খীৰোৱাৰ স্বাস্থ্যসন্মত প্ৰস্তুতিয়ে গোধনৰ স্বাস্থ্য সুৰক্ষাৰ লগতে জনস্বাস্থ্যকো সুৰক্ষিত কৰে। পশুপালন আৰু পশু চিকিৎসা বিভাগ আৰু উদ্যমী গোপালকৰ সজাগতা আৰু প্ৰচেষ্টাই দিব পাৰে স্বাস্থ্যসন্মত গাখীৰ উৎপাদন তথা গাখীৰ খোৱাৰ প্ৰৱণতাৰ পৰিৱেশ। কিষান ভাইও গাঁট বান্ধলো, গাঁট বান্ধলো, বহুত বহুত হ্যায় কাম কি সমৃদ্ধি কে পেগাম কি। মিট্টি কে মিজাজ কো সমঝো, মিট্টি কে হর রাস কো সমঝো, মিট্টি কি তুম যাঁচ করাও, মুফত সয়েল হেলথ কার্ড লে যাও, কবি মুনাসিব বীজ লগাও, সহি কিসম কি খাদ লে আও, জিতনি জরুরি উতনি ডালো, সহি মাত্রা খুদ পহচানো, ইসকো আপনা মন্ত্র বনা লো, মিট্টি কি সেহত তো জানো। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांट बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा। কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।